দীপালী প্ৰজেক্টটো আমাৰ দীপালী প্ৰধান বাইদেউ আৰু নীল লপবন বৰুৱাদেৱ তেখেতৰ ক্লাছিক লাভ ষ্টৰিক বনাবলৈ গৈ আছোঁ। আৰু আমি লাষ্ট এবছৰে হ'ল আমাৰ পৰা অফিচিয়েল ৰাইটছ লৈছোঁ, ফিচাৰ ফিল্ম ৱেব ছিৰিজ টিভি ছিৰিজ চবৰে ৰাইটছ আমি লৈছোঁ। আৰু এতিয়া আমাৰ বৰ্তমান মানে স্ক্ৰিপ্ট লেভেলত কাম চলি আছে, ৰিচাৰ্চ চলি আছে। উৎপল বৰপূজাৰীতা তেখেত স্ক্ৰিপ্টৰ কাম কৰিছে, তেখেত হ'ল ক্ৰিয়েটিভ প্ৰডিউচাৰ চিনেমাখনৰ। আমাৰ প্ৰডিউচাৰ মই আছোঁ, মোৰ লগত অমিত মালপানী আছে আৰু মন্দাকিনী গোস্বামী আছে। আমাৰ লাষ্ট ছবি আছিল শ্ৰী স্মকিং গাৰ্ল, যিটো এতিয়া নেটফ্লিক্সত চলি আছে। আৰু চিনেমাখন আমি ডিৰেক্টৰ আৰু কাষ্টটো অতি সোনকালে এনাউন্স কৰিম যেতিয়া আমাৰ স্ক্ৰিপ্ট কমপ্লিট হোৱাৰ পিছত, কাৰণ আমি খুব মেটিকুলাছলি গৈছিলোঁ বস্তুবিলাক। ধৰক যিটো ৰোলৰ কাৰণে যোন ফিল্ম তাকে তেওঁলোককে আমি ৰিক্ৰুট কৰিম, সেইটো হিচাপত আমি স্ক্ৰিপ্টটো বনাইছোঁ। আৰু প্ৰডাকশ্যনতো আমি এতিয়া ৱাইড অ'পেন আছোঁ। কোপ্ৰডিউচাৰ যদি কোনোবা আহিব, অসমৰে হওক, নেশ্যনেল লেভেলত হওক, ইণ্টাৰনেশ্যনেল লেভেল হওক, কোপ্ৰডিউচাৰ আহিলে ৱেলকাম কৰি আছোঁ, আমাৰ লগত যোগাযোগ কৰিব পাৰে। কাৰণ যিমান বাজেট ভাল হ'ব, বেছি হ'ব চিনেমাখন, সিমান জাষ্টিফাই কৰিব পাৰে। কাৰণ পিৰিয়ডো আছে চিনেমাখন। তো আশা কৰিছোঁ যে আমি এটা ভাল চিনেমা দিব পাৰিম আপোনালোকক আৰু জাষ্টিফাই কৰিব পাৰিম দীপালী বাইদেউ আৰু নীল ছাৰৰ লাভ ষ্টৰী, ক্লাছিক লাভ ষ্টৰী। কেৱল তেওঁলোকৰ কোনটো যৌৱনৰ কাল হ'ব নে হ'ব নে আদিকাল হ'ব নে হেৰি মানে আগলৈ আমি জনাম।